মৰ্ণিং ফ্ৰেণ্ডছ, সদায় মই আপোনালোকক মৰ্ণিং ব্লগ দেখাই থাকোঁ। আজি ভাবিলোঁ ইভিনিং ব্লগ দিওঁ। মই শুই উঠিছোঁ, এতিয়া 5টা বাজিছে আৰু হৰলিক্স খালোঁ মই, আৰু মায়ে মাৰিছে ফুলত স্প্ৰে। আৰু মই আছোঁ এনেই, আৰু মায়ে স্প্ৰে মৰাৰ পাছত অকণমান ওলাই যাম আমি, আৰু তাতে ব্লগটোত মই আজি কি কি দেখা আপোনালোকে চাই থাকিব, সম্পূৰ্ণলৈকে চাই থাকিব, আৰু শেষত চাই জনাবলৈ নাপাহৰিব কেনেকুৱা পালে। যদিহে ভাল পালে তেন্তে লাইক, কমেণ্ট, শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব, আৰু লগতে থকা বেল আইকনটো বজাই দিব। আৰু মাছ বেমাৰী আছে, মাৰিছে তো লগ পাম অলপ দেৰি পাছতকে। এতিয়া আমি যাবলৈ ওলাইছোঁ ফুৰিবলৈ, ব'লক তেন্তে যাওঁ। কাটি লৈছে ডাঙৰ চাইজৰ পিঁয়াজ আৰু আদা নহৰু পেষ্ট আৰু বিলাহী আৰু আলু সেইকেইটা, আৰু মাংস আছে এইটো বাতি দিম, আৰু পাপাই বনাওঁতে লগ পাই পাপাই পিঁয়াজ ভাজি আছে, পিঁয়াজ বিলাহী মছলা দিলে ভাজি হ'ল, মাংসখিনি দি দিব, আরে
কিন্তু দি দিলে দিয়াৰ পাছত এনেকে লগাই লৰাই দিছে। এইখিনি অলপ দেৰি ফ্ৰাই কৰি ল'ব 10 মিনিটমান, তাৰপিছত আলুখিনি দি দিব। মাংসখিনি 10 মিনিট ফ্ৰাই কৰাৰ পাছত এই আলুখিনি দি পেলাই 10 মিনিট ফ্ৰাই কৰি দিব। ভাত, এয়া মাংস, কালাৰটো খুব ধুনীয়া হৈছে। খাই চাওঁচোন কেনেকুৱা হৈছে। আমি তৰৰে ভাত খাইছো। তাৰপিছত মই ভাত খানি খাই উঠিলোঁ আৰু এতিয়া ৰাতি চাৰে 10টা বাজিলে আৰু ভাত পানী খাই আজৰি হ'লোঁ। এতিয়া আহিছোঁ শুবলৈ আৰু আপোনালোকে চাগে ভাত পানী খাই শুলেই আৰু আমি শুবলৈ আহিছোঁ। আৰু ভাবিছোঁ আজি ব্লগটো ইমানতে সামৰোঁ। যদিহে ভাল পাইছে তেন্তে লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব আৰু আমাৰ চেনেললৈ যদি আপোনালোক নতুন হয় তেন্তে ছাবস্ক্ৰাইব কৰি দিব। আৰু আজিলৈ আহোঁ, বাই বাই। অন্য এটা ব্লগত লগ পাই আছোঁ।